কলিয়াবৰ তিনিআলিৰ ওচৰত পবিত্ৰ দুৰ্গা মন্দিৰৰ প্ৰাংগণত আমাৰ কলিয়াবৰ কংগ্ৰেছৰ সতীৰ্থসকলৰ পৰা মই আজি আশীৰ্বাদ বিচাৰিছোঁ দুহেজাৰ চৈধ্য চনত যেতিয়া মই সমষ্টিলৈ নতুনকৈ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে আহিছিলোঁ আমি এই কলিয়াবৰ কংগ্ৰেছৰ কৰ্মীখিনি আঙুলি ধৰি মই আগবাঢ়ি গৈছিলোঁ আৰু এই কলিয়াবৰ কংগ্ৰেছৰ আমাৰ কৰ্মীখিনি দুহেজাৰ চৈধ চৈধ্যত আৰু দুহেজাৰ ঊনৈছত য'ত চাৰিওফালে মোদীত এটা ঢৌ আছিলে সেই সময়ত মোক সেই ঢৌৰ মাজত ধৰি ৰাখি মোক দিল্লী সদনত মোক পঠ পঠোৱা পঠোৱালে আৰু দিল্লীত আজি সদনত যে মই অসমৰ এজন প্ৰতিনিধি হ'ব পাৰিছোঁ মাত্ৰ আমাৰ কলিয়াবৰ কংগ্ৰেছ কৰ্মীখিনি ত্যাগ আৰু বলিদানৰ বাবে আৰু সেইকাৰণে যেতিয়া মই এটা নতুন সদনলৈ গৈছোঁ মই সেই কলিয়াবৰ কংগ্ৰেছৰ কৰ্মীখিনিৰ পৰা বিশেষভাৱে তেওঁলোকৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু কলিয়াবৰ কংগ্ৰেছৰ কৰ্মীখিনি আশীৰ্বাদ অন্য সমষ্টিৰ তুলনাত অলপ বিশেষ গুৰুত্বপূৰ্ণ বিশেষ শক্তি আছে যিহেতু ইয়াত আমাৰ মানুহে অদ্ভুত ধৰণে কংগ্ৰেছ দলটোক ভাল পায় ইমান বছৰত ইয়াত বি কংগ্ৰেছ দলৰ বিধায়ক নাই তথাপিও মানুহখিনি কংগ্ৰেছ দলটোক ধৰি ৰাখিছে সেইকাৰণে এই যে অদ্ভুত মৰম আৰু অদ্ভুত কষ্ট কৰা এটা শক্তি যে ইয়াৰ দলৰ কৰ্মীখিনিৰ মাজত আছে সেই শক্তিৰ পৰা মই এক পাৰ্চেণ্ট অলপ মই যোৰহাট লৈ যাবলৈ বিচাৰিছোঁ আৰু সেইকাৰণে ইয়াত আহিছোঁ সকলোৰে কাৰণে এটা আৱেগিক মুহূৰ্ত সকলোৱে আজি আৱেগিক হৈ নিজৰ কথাবোৰ কৈছে ময়ো আৱেগিক হৈছোঁ সকলোৰে চকু পানী ওলাইছোঁ মোৰো চকু পানী ওলাইছে কিন্তু এইটো মৰমৰ চকু পানী এইটো স্নেহৰ চকু পানী আৰু সেইকাৰণে আমাক লাজ নাই আমাক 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 এয়ালৈ আমি দুখিত নহয় আমি মাত্ৰ এই চকু পানী অনাগত দিনত এই আমাৰ ইয়াত উপস্থিত থকা প্ৰত্যেক কৰ্মী চকু পানী অহা দিনত আমাৰ শক্তি আৰু আমাৰ দলৰ কাৰণে অমৃতৰ দৰে আমি ব্যৱহাৰ কৰি আমাক দলটোক মাত্ৰ কাজিৰঙা আৰু নগাঁও নহয় চৈধ্যটা আমাৰ সমষ্টিত আমি দলটোক জয়যুক্ত কৰিম আজি পৰিলেই আৰু এই কলিয়াবোৰ বিশেষ কলিয়াবোৰত যেতিয়া আহিছোঁতো ইয়াৰ হোম আগত আমাৰ পূৰ্ব আমাৰ ইয়াৰ আগত আমাৰ দুৰ্গা মন্দিৰত গৈ সেৱা জনাই মাৰ পৰা মই আশীৰ্বাদ বিচাৰিছোঁ চাওক মই এটা প্ৰণ লৈছোঁ যে বিশেষকৈ যোৰহাটৰ যিমানবোৰ বিজেপি দলৰ নেতাসকল আছে মই তেওঁলোকৰ বিৰুদ্ধে এটা শব্দ মই নকওঁ তেওঁলোকে যোৰহাটৰ ক্ষেত্ৰত মোককৈ বেছি অভিজ্ঞ প্ৰত্যেক কথা মোক গুৰুত্ব সহকাৰে শুনিম আৰু কথাৰে নহয় কামেৰে মই তাৰ প্ৰতিৰ দেখুৱাম মই মোৰ উত্তৰ এই বিভিন্ন কথাৰ উত্তৰ আপোনালোকে মোৰ কথাত নহয় মোৰ কামত দেখা পাব যোৰহাটবাসী ৰাইজে আজি কাম কৰে এজন প্ৰতিনিধি সদনত ভালদৰে যোৰহাটৰ আৱেগ ব্যক্ত কৰা এজন প্ৰতিনিধি বিচাৰিছে আৰু সেইকাৰণে মই প্ৰণ লৈছোঁ যোৰহাটৰ কথা কৈছোঁ দেই বাকীখিনি মই ধৰিম কিন্তু বিশেষকৈ যোৰহাট আৰু বিশেষকৈ মোৰ ৰাজনৈতিক বৰ্তমান বিৰোধী মাননীয় তপন গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে মই প্ৰণ লৈছোঁ আজি ৰাজহাৱে কৈছোঁ এক শব্দ মই তেখেতৰ বিৰুদ্ধে নকওঁ আৰু বিশেষকৈ তপন গগৈ ডাঙৰীয়াক সকলো সকলোৱে জানে তেওঁ অসুস্থ তেওঁ সু আৰোগ্য বাবে মই তেওঁ নকওঁ তাৰ বিপৰীতে মইতো যোৱা বিধানসভা নিৰ্বাচনতে এটা হেঁপাহ প্ৰকাশ কৰিছিলোঁ যে তিনি গগৈ এক হ'ব লাগে ইতিহাস ইতিহাস আৰু আজিৰ তাৰিখত আমি সকলোৱে একগোট আজিৰ তাৰিখত কা আইন যি অহংকাৰী বিজেপিয়ে জাপি দিছে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অসমত আহিলে আমাৰ অসমৰ গামোচা ল'লে কিন্তু গামোচা লৈ যোৱাৰ পিছত আমাক বিশ্বাসঘাত কৰিলে আমাৰ লগত বিশ্বাসঘাত কৰিলে আৰু কা আইন জাপি দিলে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উদঘাটন কৰিলে আৰু দিল্লীত উভতি গৈ সেই লা বীৰ লাচিত বৰফুকনৰ আদৰ্শই ওপৰত তেওঁলোকে এটা কালা কলা দাগ লগাই থৈ গৈছে অপমানিত কৰিছে তো সেইকাৰণে আপোনালোকৰ এই কথা বতৰা নিশ্চয় আপোনালোকৰ প্ৰশ্ন কৰা আপোনালোকৰ অধিকাৰ আছে কিন্তু মই ভাবোঁ আজিৰ তাৰিখত আমি খুব আমি অসমৰ মানুহবোৰ আৱেগিক হৈ আছোঁ কা আইন লৈ যিহেতু এটা আমাৰ শ্বহীদসকলৰ প্ৰতি এটা আমাৰ শ্ৰদ্ধা আছিলে আৰু দুখৰ কথা যে যি এ জে পি দল যি এ জে পি দল এই অসম আন্দোলনৰ পৰাই জন্ম হ'ল আজি বিজেপি তেখেতৰ লগত মিত্ৰতা কৰি সেই আন্দোলনটোৱে নাইকিয়া কৰি দিছে যি সেই আন্দোলন পোৱাৰ পিছত যে আটাইতকৈ ডাঙৰ উপহাৰ অসমীয়া ৰাইজে পালে সেই অসম চুক্তিটোৱে নাইকিয়া কৰি দিছে আৰু অগপ দলৰ পৰা কোনো প্ৰতিবাদৰ কোনো মাত নাই কোনো কণ্ঠ নাই তো সেইকাৰণে এই তলে তলে যে ভাৰতীয় জনতা পাৰ্টীৰ দলে অগপক দলটোৱে যে নাইকিয়া কৰি দিছে নোহোৱা কৰি দিছে মই তাৰ কাৰণে অগ অগপ দলৰ বাবে মই দুখিত মই গুৱাহাটী ইউনিভাৰ্চিটিত গৈছিলোঁ আৰু গুৱাহাটী ইউনিভাৰ্চিটিত তেওঁলোকৰ এটা মুকলি সভা আছিল আৰু তাত যিজনে মাইকত আনা এম চি কৰি আছিলে তেওঁক ক'লে যে এতিয়া আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদজনে দুআষাৰ ক'ব তেতিয়াই মই ভাবিলোঁ যে সেয়াই মোৰ পাব্লিক ফাংচনত ৰাজহুৱা অনুষ্ঠানত শেষ বা শেষবাৰৰ বাবে মই কলিয়াবৰ লোকসভা সমষ্টিৰ নামটো শুনা পাম দুখৰ কথা যে যি কলিয়াবৰ লোকসভাত আমাৰ কংগ্ৰেছ দলে বিশেষকৈ মোৰ পৰিয়ালে যোৱা ত্ৰিছটা বছৰ এই সমষ্টিক ধৰি ৰাখিছিল প্ৰতিনিধিত্ব কৰিছিল দিল্লী সদনত আজি সেই সমষ্টিটো নাথাকিব আৰু সেইকাৰণে মই সদায় কৈছিলোঁ যদি মোক ৰাইজে সুধিছিলে বা সাংবাদিকসকলে সুধিছিলে যে মই ক'ৰ পৰা খেলিবলৈ বিচাৰোঁ মইতো সদায় এটাই কথা বিচাৰিছিলোঁ যে মোৰ আগৰ ঘৰটো ঘূৰাই আনা আৰু য'ত মোৰ আগৰ ঘৰটো ঘূৰাই আনিব পৰা নাই তেতিয়াহ'লে দলে য'তে মোক থিয় হ'বলৈ কয় মই তাতে থিয় হ'ম দলে ক'লে যোৰহাট এতিয়া মই যোৰহাটৰ কাৰণে সাজু হৈ আছোঁ